বাইক আরোহিয়ে রাজ্যলৈ কহিয়ে আনিলে গৌরব। পূব লাদাখৰ উমলিং পাছ বাইকেৰে আৰোহণ কৰিলে বেদান্ত ৰাজখোৱা আৰু মীনাক্ষী দাসে। উত্তৰ পূবৰ পৰা উমলিং পাছ আৰোহণ কৰা প্ৰথম বাইক আৰোহী হোৱাৰ গৌৰৱ অৰ্জন কৰিলে আৰোহীদ্বয়ে। বিগত 27 ছেপ্টেম্বৰত গুৱাহাটীৰ পৰা 2খন বাইকেৰে উমলিং অভিমুখে ৰাওনা হ'ল 2 বাইক আৰোহী। পিছে মসৃণ নাছিল এই ক্ৰিয়া, বিভিন্ন বাধা বিঘিনি নেওচি 7 অক্টোবৰত উপস্থিত হল 19,300 উচ্চতাৰ উমলিং পাছত। ইয়াৰ লগে লগেই বেদান্ত ৰাজখোৱা আৰু মীনাক্ষী দাসে গঢ়িলে আন এক অভিলেখ। 19,300 উচ্চতাৰ উমলিং পাছ অতিক্ৰম কৰা 2 বাইক আৰোহীয়েই হৈছে উত্তৰ পূবৰ প্ৰথম বাইক আৰোহী। আনহাতে মীনাক্ষী দাস হৈছে উমলিং পাছ অতিক্ৰম কৰা বিশ্বৰ দ্বিতীয়গৰাকী মহিলা বাইক আৰোহী। তেওঁলোকৰ এই সাফল্যক ইণ্ডিয়ান বুক অৱ ৰেকৰ্ডছেও দিলে স্বীকৃতি। লিমকা বুক অৱ ৰেকৰ্ডছত অন্তৰ্ভুক্তিৰ প্ৰক্ৰিয়া অব্যাহত আছে। সোমবাৰে গুৱাহাটী প্ৰেছ ক্লাবত অভিলেখ সৃষ্টি কৰা বাইক আৰোহী দুগৰাকীক শুভেচ্ছা জনালে অক্ষয়ম ৰাইনো ৰাইডাৰ্ছ আৰু হে কেটছৰ কৰ্মকৰ্তাই। সংবাদমেলত এই দুঃসাহসিক ক্ৰিয়াৰ অভিজ্ঞতাৰ বিষয়ে জনালে 2 বাইক আৰোহীয়ে। মানে আমি কাপল লিখিছো কাৰণে মোক বহুতে সুধিছে যে মই পিলিয়ন হিচাপে গৈছো নেকি, কাৰণ ভাবে কাপল মানে ছোৱালীজনী অবভিয়াছলি পিছত যাব। সেইটো নহয়, একচুৱেলি ছোৱালীজনীও চলাই যাব পাৰে। মই পিলিয়ন হিচাপে যোৱা নাই, মই নিজৰ বাইক লৈ গৈছো। আমি দুটাই ছেইম বাইকে চলাওঁ, মোৰ কালাৰ বেলেগ, তাৰ কালাৰ বেলেগ, দেটছ ইট। সেইটোৱে ডিফাৰেঞ্চ। তাৰপিছত আমি নৰ্থ ইষ্টৰ প্ৰথম উমলিংলা পাছলৈ যোৱাৰ কাৰণে, এনেইতো লাডাখ বহুতে গৈছে, উমলিংলা পাছলৈ আমি নৰ্থ ইষ্টৰ প্ৰথম হায়েষ্ট মটৰেবল ৰোড এইটো ওলাইছে অফিচিয়েলি। তো আমাৰ দুটা মটিভতে গৈছিলোঁ, আমি থেংকছ দিব গৈছিলোঁ বি আৰ অ' আৰু এইটো আমি কৈছিলে আৰ্মিৰ মেইন যোনখিনি আৰ্মি আছে। আৰু ছেকেণ্ড হ'ল আমাৰ অসম টুৰিজিমটো আমি মানে স্প্ৰেড কৰিবলৈ গৈছিলোঁ, প্ৰমোট কৰিব গৈছিলোঁ। তাৰপিছত চবেই ভাল পাইছে সেইটো কাৰণে, মানে তাৰে মানুহ। আৰু আমি তাতে গামোচা লৈ গৈছিলোঁ, এৰাউণ্ড 30 গামোচা আমি লৈ গৈছোঁ। আমি যিমান পাৰোঁ এক্সপ্ল'ৰ কৰিব, আৰু এক্সপ্ল'ৰ মানে আমি আনএক্সপ্ল'ৰ জেগাবোৰ এক্সপ্ল'ৰ কৰোঁ। যিখিনি কমাৰ্চিয়েলি এক্সপ্ল'ৰ আছে সেইখিনি মানুহ জানেই, গুগল মাৰিলে পায়। বাট আমি আমাৰ অসমৰ মেঘালয় আমাৰ 7 ছিষ্টাৰ মোষ্টলি আমি বহুতখিনি চেষ্টা কৰিছোঁ আৰু দেখুৱাইছোঁ, আপোনালোকেও চাব। কাৰণ দাস দেখা পাব পাৰোঁ লাইফত দেখিছোঁ এইটো ৰাইডত, মানে একো নেদেখা দাস দেখিছোঁ, একো দেখা পোৱা নাই, এইখিনিৰ পৰা এইখিনিলৈ একো দেখা নাপায়। আমি গোটেই মানে ব্ৰাউন হৈ গৈছোঁ এনেকুৱা দাস। কিন্তু মই টেবলেট খোৱা নাই, এইটো ভাবি খোৱা নাই যে মোৰ নেক্সট ডে টোপনি আহিব আৰু মই চলাব নোৱাৰিম। উল্লেখযোগ্য যে তেওঁলোকে এই যাত্ৰা সম্পূৰ্ণ কৰিলে মুঠ 21 দিনত। প্ৰথম দিনাৰ বাইক ৰাইডিঙত প্ৰায় 850 কিলোমিটাৰ পথ অতিক্ৰম কৰিছিল 14 ঘণ্টাত। তো ৰাতিপুৱা 2টা বজাত ষ্টাৰ্ট কৰিলোঁ আমি, সেইদিনা 850 কিলোমিটাৰ আমি সেইদিনা কভাৰ কৰিছিলোঁ। আমি ইয়াৰ পৰা ডাইৰেক্ট গৈছিলোঁ দৰভাংগা, মাজত তাৰমানে থকা মেলা জেগা ব্যৱস্থা নাছিলে, তো সেইকাৰণে আমি পূৰা দৰভাংগা কভাৰ কৰিব লগা হ'ল। তো আমি ৰাতি 7:30 বাজি গৈছে, আমি সেইদিনা অলমষ্ট 14 ঘণ্টাৰ ওপৰ বেছি ৰাইড কৰিছোঁ। তেওঁলোকে 7,500 কিলোমিটাৰ পথ অতিক্ৰম কৰা পথত বহুকেইটা 15,000ৰ পৰা 19,000 ফুট উচ্চতাৰ পাছ অনায়াসে অতিক্ৰম কৰে। এই বাইক ৰাইডিঙৰ উদ্দেশ্য আছিল ভাৰতীয় সেনাবাহিনী তথা পৰ্বতৰ শিখৰত দেশৰ সুৰক্ষাৰ বাবে নিয়োজিত সেনাসকলৰ প্ৰতি সন্মান প্ৰদৰ্শন কৰা আৰু অসমৰ পৰ্যটনৰ প্ৰসাৰ বহিৰাজ্যত দাঙি ধৰা। অৱশেষত এই যাত্ৰা সফল ৰূপ দি গুৱাহাটীত উপস্থিত হ'ল 17 অক্টোবৰত। অসমলৈ গৌৰৱ কঢ়িয়াই অনা 2 বাইক আৰোহীক শুভেচ্ছা জনালে ক্ৰিয়াৰ বেচৰকাৰী NGO অক্ষয়মৰ সম্পাদক বিশ্বজিৎ ভৰদাসে। হয়, আমাৰ অক্ষয়ম আমাৰ এটা বেচৰকাৰী সংগঠন। আমি বেচিকেলি খেল আৰু পৰ্যটন আৰু যুৱ প্ৰজন্মক প্ৰমোশ্যন কেনেকৈ কৰিব পাৰি ভাল পথত থাকিবৰ কাৰণে কাম কৰি আছোঁ লাষ্ট 10 বছৰৰ পৰা। তো সেই উদ্যোগতে আমাৰ এটা মটৰচাইকেলিং এক্সপিডিশ্যন এটা হৈছিলে লাডাখলৈ, সেইটো আমি ইনিচিয়েটিভ লৈছিলোঁ। ৰাইডাৰ বেদাক্ষী আৰু মীনাক্ষী হাজবেণ্ড এণ্ড ৱাইফ তেওঁলোকে গৈছিলে আৰু আমাক ছাপৰ্ট কৰিছিলে ৰাইনো ৰাইডাৰ্ছ, এটা মটৰচাইকেল ক্লাব, আৰু এনিকেটছ এডভেঞ্চাৰ কোম্পানী। আৰু আমাৰ সেই উদ্দেশ্যলৈ আমি এই যাত্ৰাটো আৰম্ভ কৰিছিলোঁ 27 ছেপ্টেম্বৰত, আৰু মীনাক্ষী আৰু বেদান্তই। আৰু খুব ভালে গ'ল হেৰিটো, বহুত প্ৰত্যাহ্বান আছিলে আৰু তেওঁলোকে
এটা ৰেকৰ্ডো কৰিব সক্ষম হ'ল। নৰ্থ ইষ্টৰ পৰা প্ৰথম তেওঁলোক হ'ল যোনে যিটো ৱৰ্ল্ডৰ হায়েষ্ট মটৰেবল ৰোড উমলিংলা পাছ অতিক্ৰম কৰিলে মটৰচাইকেল লৈ, দুখন মটৰচাইকেল লৈ। আৰু মীনাক্ষী দাসে বিশ্বৰ দ্বিতীয়টো মহিলা হ'ল সেই পাছটোত যোৱাৰ কাৰণে। চ' আমি খুবেই আনন্দিত এই প্ৰগ্ৰেমটোক লৈ। মহিলা হৈও দুঃসাহসিক ক্ৰীড়া সম্পাদন কৰি দেখুৱালে বাইক ৰাইডাৰ মীনাক্ষী দাসে। এতিয়া ক্রীড়াপ্রেমী রাইজে দুইগী বাইক রাইডারক জানাইছে শুভেচ্ছা। সকলে আশা করেছে তেওঁলোকৰ এই দুঃসাহসিক ক্রিয়া অব্যাহত থাকক। ভিডিও জার্নালিস্ট ইদ্রিসর সহযোগত চিন্ময় বড়া, প্রতিবেদন অলিম্পিয়া স্পোর্টস।